নমস্কাৰ, বিহু আহি পালেহি, সেয়েহে আপোনালোকে তিনিচুকীয়া ৰামধেনু কালেকশ্যনৰ পৰা পিয়'ৰ টছৰ ৰিহা 1800 টকাত ল'ব পাৰিব। কালেকশ্যন বহুত আছে, যেনেকুৱা ডিজাইন লাগে আপোনালোকে ল'ব পাৰিব। মই কেইখনমান দেখাই দিছোঁ আপোনালোকক। তাৰপাছত ৰামধেনু কালেকশ্যনৰ পৰা বিহু নাচিবৰ কাৰণে যিকোনো কালাৰত আপোনালোকে 2600 টকাত পিয়'ৰ টছৰ মেখেলা ল'ব পাৰিব। কালেকশ্যন বহুত আছে আৰু এয়া চব মই দেখাই দিছোঁ। এখন নাচনীৰ কাৰণে ৰঙা ৰঙৰ মেখেলা আৰু ৰঙা ৰঙৰ ৰিহা ধুনীয়াকৈ মই দেখাই দিছোঁ, আপোনালোকে লৈ ল'ব। লগতে আপোনালোক সকলোৱে সুধি থকা মুঠি খাৰু দুটা কোৱালিটি, এটা 350 আৰু এটা 750, ৰামধেনু কালেকশ্যনৰ পৰা এই যে পোচাকত দেখিছে নাম্বাৰটোত ফোন কৰি বা অনলাইন যোগাযোগ কৰি লৈ ল'ব পাৰিব। থেংক ইউ।